নমস্কাৰ মৰমৰ শিক্ষাৰ্থী আৰু বন্ধু-বান্ধৱীসকল আমাৰ TBL Education YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই চেনেলৰ যোগেদি ভিডিঅ'বোৰৰ যোগেদি আমি বিচাৰোঁ আপোনাৰ দৈনন্দিন জীৱনক এটা মূল্য যাতে যোগ হয়। মই জ্ঞানৱন্ত বসুমতাৰী আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ এটি বিশেষ ভিডিঅ' য'ত প্ৰিণ্টাৰ কেনেকৈ ব্যৱহাৰ কৰা হয় বা প্ৰিণ্টাৰ মেচিন কেনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ সেই বিষয়ে আমি জানিম। আজিৰ ভিডিঅ'ৰ যোগেদি প্ৰিণ্টাৰ মেচিন কেনেকৈ ব্যৱহাৰ হয় আৰু কেনেকৈ কম্পিউটাৰ বা লেপটপৰ জৰিয়তে ব্যৱহাৰ কৰিব পাৰি সেই বিষয়ে আমি জানিম। প্ৰথমে আমি যেতিয়া প্ৰিণ্টাৰ মেচিন দেখা পাওঁ তাতে আমি সকলোৱে জানো যে প্ৰিণ্টাৰ মেচিনৰ যোগেদি আমি যিকোনো কপি আমি প্ৰিণ্ট কৰিব পাৰোঁ। সেই অৰিজিনেল কপিৰ পৰা আৰু এটা ডুপ্লিকেট কপি বা আৰু এটা ছেকেণ্ড কপি বনাবলৈ আমি প্ৰিণ্টাৰ ব্যৱহাৰ কৰোঁ। দ্বিতীয়তে আমি প্ৰিণ্টাৰ মেচিনৰ ওপৰলৈ যদি লক্ষ্য কৰোঁ তাতে আমি দেখা পাওঁ এটা বাটন যাৰ যোগেদি আমি প্ৰিণ্টাৰ কাৰ্ট্ৰিজ আমি খুলি আনিব পাৰোঁ। এই কাৰ্ট্ৰিজ হৈছে য'ত প্ৰিণ্টাৰৰ চিয়াহী বা ইংক তাতে জমা হয় আৰু এই চিয়াহীৰ যোগেদিয়ে প্ৰিণ্টৰ সময়ত চিয়াহীৰে পেপাৰত লিখা হয়। এই কাৰ্ট্ৰিজ নাথাকিলে আমি প্ৰিণ্ট কপিত একো আখৰ আমি নেদেখিলোঁ হয়। আৰু যদিহে আমি প্ৰিণ্টাৰ মেচিন আমি ব্যৱহাৰ কৰিব লাগে লেপটপ বা কম্পিউটাৰৰ যোগেদি তেনেহ'লে তাৰ কাৰণে এটা ছফ্টৱেৰ বা ইনষ্টলেশ্যন ড্ৰাইভাৰ আমি লগতে পোৱা যায়। তাৰ কাৰণে সেই ডিস্কৰ ভিতৰত থকা ছফ্টৱেৰটো পোনপ্ৰথমে আমি কম্পিউটাৰ বা লেপটপত আমি ইনষ্টল কৰিব লাগে। তাৰ পিছতে দুটা কেবল দিয়া হয় প্ৰিণ্টাৰৰ লগত, যোনটো পাৱাৰ কেবল আৰু এটা হৈছে USB কেবল। পাৱাৰ কেবল আমি কাৰেণ্টৰ লগত সংযোগ স্থাপন কৰোঁ আৰু USB কেবল আমি লেপটপ বা কম্পিউটাৰৰ লগত সংযোগ স্থাপন কৰোঁ। যদিহে প্ৰিণ্টাৰ মেচিন আপুনি কম্পিউটাৰ বা লেপটপৰ লগত সংযোগ স্থাপন কৰিব বিচাৰিছে প্ৰিণ্টিঙৰ কাৰণে তেনেহ'লে তাৰ আগতে আমি ছফ্টৱেৰ ইনষ্টল কৰাটো অতি প্ৰয়োজন। যদিহে আমি নেজানো কেনেকৈ ইনষ্টল কৰিব লাগে তেনেহ'লে আপুনি গুগল বা যিকোনো ৱেবছাইটত গৈ আপুনি চাৰ্চ কৰিব পাৰে কেনেকৈ আমি প্ৰিণ্টাৰৰ ড্ৰাইভাৰ আমি তাতে ইনষ্টল কৰিব পাৰোঁ। তাতে গাইড কৰা হ'ব, তাতে থাকিব ইনষ্টলেশ্যন ড্ৰাইভাৰ। তাৰপিছত শেষ কৰি আপোনালোকে সেই প্ৰিণ্টাৰ কম্পিউটাৰ বা লেপটপৰ সৈতে ব্যৱহাৰ কৰিব পাৰিব। ইয়াৰ পিছতে আপোনালোকে যিকোনো ছবি বা ইমেজ বা যিকোনো PDF ফাইল গৈ তাতে Ctrl+P বাটন যদি প্ৰেছ কৰে তেনেহ'লে প্ৰিণ্টিঙৰ অপশ্যনটো আহি পৰে। তাতে আপোনালোকে দেখা পাব আপোনালোকৰ প্ৰিণ্টিং মেচিনৰ নাম আৰু ওপৰত আপোনালোকে প্ৰিণ্টৰ বাটন পাব। তাতে প্ৰিণ্টৰ বাটনত ক্লিক কৰিব আৰু আপোনালোকে তাতে বাটন ক্লিক কৰাৰ পিছত ফিনিছ কৰিব। তাৰপিছতে প্ৰিণ্টাৰ মেচিনে নিজে ডিটেক্ট কৰি কম্পিউটাৰৰ আদেশ মতে প্ৰিণ্ট কপি এটা উলিয়াই দিব। এইদৰে আমি ড্ৰাইভাৰ ইনষ্টল কৰি কম্পিউটাৰ বা লেপটপৰ যোগেদি আমি প্ৰিণ্টিং মেচিন ব্যৱহাৰ কৰিব পাৰোঁ। মৰমৰ শিক্ষাৰ্থীসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু আশা কৰোঁ আপোনালোকৰ দৈনন্দিন জীৱনত প্ৰিণ্টিং মেচিনৰ বিষয়ে সবিশেষ আপোনালোকে জানিবলৈ পালে। ধন্যবাদ ভিডিঅ'টি চোৱাৰ বাবে। যদিহে আপোনাৰ অনুভৱ হৈছে এই ভিডিঅ'টি চাই যেন আপোনালোকে কিবা এটা জীৱনত শিকিবৰ কাৰণে সুবিধা পালে তেনেহ'লে নিশ্চয় আনকো যাতে শ্বেয়াৰ কৰে নিজৰ বন্ধু-বান্ধৱীসকলৰ মাজত যাতে তেওঁলোকেও এই ভিডিঅ'টিৰ যোগেদি তেওঁলোকে জানিব পাৰে। ধন্যবাদ। আমি আকৌ লগ পাম আৰু বিশেষ এটি ভিডিঅ' ইণ্টাৰেষ্টিং টপিকৰ বিষয়ে লৈ শিকক আৰু জ্ঞান লাভ কৰক।